আপোনালোকে বাৰু জানেনে মহিলাসকল বা ছোৱালীসকলৰ কাপোৰত অৰ্থাৎ ড্ৰেছ জিন্স জেগিংছ কুৰ্তা এইবোৰত পকেট কিয় নাথাকে বা ফেক পকেট কিয় থাকে। নমস্কাৰ, মই কাবেৰী কৃষ্ণা, ৱেলকাম বেক টু মাই চেনেল নিওফাইটি কৃষ্ণা। আজি টপিক অফ ডিছকাশ্যনটো হৈছে মহিলাসকলৰ কাপোৰত পকেট কিয় নাথাকে। মহিলাসকলৰ কাপোৰত পকেট কিয় নাথাকে এই কথাটো আলোচনা কৰিবলৈ হ'লে এটা দীঘলীয়া হিষ্ট্ৰী আছে। মিডিল এজৰ সময়ত পুৰুষ আৰু মহিলাৰ কাপোৰত পকেট নাছিলে। তেওঁলোকে সেই সময়ত কঁকালত এডাল ৰছীৰে সৰু এটা পাৰ্চ বান্ধি লৈ ফুৰিছিলে, য'ত তেওঁলোকে লাগতিয়াল সামগ্ৰীসমূহ কঢ়িয়াই ফুৰিছিলে। আৰু ক'বলৈ গ'লে সেই সময়ত পুৰুষ আৰু মহিলাৰ পকেটৰ ক্ষেত্ৰত এটা ইকুৱেলিটি আছিলে। তাৰ পাছত আহিলে 17th century, যেতিয়া ফেশ্বন ইণ্ডাষ্ট্ৰী ডেভেলপ হ'ল আৰু তেতিয়া পকেটৰ কথাটো বা পকেটৰ ডিজাইনটো ইভল্ভ হ'বলৈ আৰম্ভ কৰিলে আৰু পুৰুষসকলৰ কাপোৰত পকেটৰ ডিজাইনটো লগোৱা হ'ল। বাট আনফৰ্চুনেটলি মহিলাসকলৰ কাপোৰত পকেটৰ ডিজাইনটো বা পকেটবোৰ লগোৱা বা ষ্টিচ কৰা নহ'ল। মহিলাসকলে লাহে লাহে কাম কৰা আৰম্ভ কৰিলে বাহিৰত আৰু ৱৰ্ল্ড ৱাৰ 2ৰ পাছত মহিলাসকলে যেতিয়া বাহিৰত ওলাই গ'ল কাম কৰিবলৈ, তেতিয়া তেওঁলোকে ৰিভলিউশ্যন ষ্টাৰ্ট কৰিলে যে তেওঁলোকৰ কাপোৰতো পকেটৰ প্ৰয়োজনীয়তা আছে। সেই সময়ত মহিলাসকলৰ পকেটবোৰ আণ্ডাৰ গাৰ্মেণ্টত দিয়া হৈছিলে, যিবোৰ সঁচাকৈ বহুত বেছি আনএক্সেচিবল আছিলে। মহিলাসকলৰ কাপোৰত পকেট কিয় নাছিলে সেইটো কথা আচলতে ক'বলৈ গ'লে বহুকেইটা ৰিজন আছে। প্ৰথমটো হৈছে মহিলাসকলে সেই সময়ত ঘৰৰ পৰা বাহিৰত কাম কৰিবলৈ নগৈছিলে আৰু তেওঁলোকক ভবা হৈছিলে যে তেওঁলোকে ঘৰৰ ভিতৰত কাম কৰিব আৰু বাহিৰত কাম কৰিবলৈ অকল পুৰুষসকলক দিয়া হৈছিলে বা পুৰুষসকল গৈছিলে। সেয়েহে পুৰুষসকলৰ কাপোৰত পকেটৰ প্ৰয়োজনীয়তা মহিলাসকলতকৈ বেছি আছিলে। সেয়েহে টাইম ৱেষ্ট বা ৰিচোৰ্চেছ ৱেষ্ট কৰিব নিবিচাৰিছিলে মহিলাসকলৰ কাপোৰত পকেট দি। দ্বিতীয় কাৰণটো হৈছে সেই সময়ত ফেশ্বন ইণ্ডাষ্ট্ৰীটো বা এতিয়াও ফেশ্বন ইণ্ডাষ্ট্ৰীবোৰ বেছিভাগ মেল ডমিনেটেড হয় আৰু সেয়েহে তেওঁলোকে বুজি নাপায় মহিলাসকলৰ কাপোৰতো যে পকেটৰ প্ৰয়োজনীয়তা কিমান। তিনি নম্বৰ কাৰণটো হৈছে যে সেই সময়ত বহুতে এইটো কথাও কয় বা এইটো কথাও ভাবে যে পকেট ইজ ইকুৱেল টু পাৱাৰ, পকেট ইজ ইকুৱেল টু ইকুৱেলিটি আৰু পকেট ইজ ইকুৱেল টু ফ্ৰীডম। পকেটত সৰু সৰু এনেকুৱা ধৰণৰ বস্তু কঢ়িয়াই লৈ ফুৰিব পাৰি আৰু ছিক্ৰেটলি বহুত কাম কৰিব পাৰে আৰু সেয়েহে পুৰুষসকলে সেই বেনিফিটটো লৈছিলে আৰু তেওঁলোকে পকেটটো ছোৱালী মানুহৰ বা মহিলাসকলৰ কাপোৰত ইনভেণ্ট কৰি বা ডিজাইনটো লগাই তেওঁলোকক পাৱাৰফুল কৰিবলৈ নিবিচাৰিছিলে। এইটো হয়তো এটা এক্সাম্পল আছিলে পেট্ৰিয়াৰ্কেল ছ'চাইটিৰ বা পেট্ৰিয়াৰ্কেল থটৰ। এতিয়াও যদি আমি চাবলৈ যাওঁ এই 21st century মহিলাসকলৰ জিন্সৰ পকেটৰ চাইজ পুৰুষসকলৰ জিন্সৰ পকেটৰ চাইজতকৈ বহু গুণেই সৰু, অৰ্থাৎ চাইজত বহু গুণেই শ্বৰ্ট। ক'বলৈ ইমানেই আছিলে। আপোনালোকে মোক জনাব মহিলাসকলৰ কাপোৰত পকেটৰ প্ৰয়োজনীয়তা কিমান কমেণ্ট ছেকশ্যনত। গতিকে আজিলৈ ইমানেই। বাই বাই, হেভ গ্ৰেট টাইম আহেড।